Bak! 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 Bak kita! Bak! Bak! Do guys, man, adi arah mata. Ki palung sak. E phalai goislu ulai kine. Eh, ka sali? Ka se? Koran se? Hein chao, pogoli. Mor hilo moy. Chuttu bhage thar khuti bon hole. Ei jene ki khute ei jene ami agore dhoisu je. Khute man chuttu. Chuttu soda bole be aya de khuti de. Ei dibia. Ro ro. Nura utha kon ma khut. Eh? মানে আমি এফালে গৈছিলোঁ বেলেগৰ ফালে এইটো এৰা লৈ কিনে বেলেগৰ ফালে গৈছিলোঁ পাই গ'লো মই মালো বগলি উইব নোৱাৰে আমি বাৰটা আহিলে উই ইমাকে হেৰি কৈছোঁ উইবই নাই তাৰপৰা ধৰি লওঁ ফাইনেল ধৰি কিনে লৈ যাম এতিয়া এই আৰু উইব নোৱাৰে উইব নোৱাৰে পোৱালি হয় আমাৰ ভনীহঁতক ইমাকে মাতি আছোঁ দেখা নাই সিহঁতক উঠাই লৈ আহিছোঁ নাই নোলাই অ নৌ চা কি ধৰিলো বগলি সেই দিন কি ফালে চা ওলাই আকৌ বাহিৰলৈ বাহিৰলৈ ওলাই হে দে হেই খুটে খুটে চাবি কৈছোগে খুটে বুলি খুটিব কৈছোগে দেখিছ তুমি বগলি বগা বগলি দিব এতিয়া দি দিব মোচনাতে আছে ডিং ডিংকে হে গোটে সেইকাৰণে ভালকে এডালত দিয়া নাই চাৰ এডালত নিদিয়ে গম পাইছে যে দানমান কৰিব নাপায় দে গাইছে এনেই আপোনালোকক মানে এনেই দেখাই দিছোঁ আৰু এনেই মেলি দিওঁগৈ এতিয়া ভাই সেইডোখৰত সেইডোখৰত পাইছিলোঁ সেইডোখৰত মেলি দিওঁগৈ নহ'লে এতিয়া বেলেগ কোনোবাই পালেতো ধৰি খাই থৈ দিব আমাৰ ইয়াত ইমান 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 মানে খাব নোপোৱা মানুহ আছে যে খাই থৈ দিব বেলেগে পালে যে আৰু দিয়া তাত মেলিলোঁ যা মেলিলেগে পালা হেল্ল' গাইছ বগলি লম্বা লম্বা বগা নিজে যাবগৈ উইব নাই দেখিছে উইব নাই উইব নোৱাৰে ইমান ওৱাও বিচাৰিলে উইব নাই যা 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 তো গাইছ নেকি কয় নেকি কওঁ মানে আমি এতিয়া মচালো বনাইছোঁ কেলে বনাইছোঁ চাৰকচোন কিবা এটা কৰিম মানে বহুত পটাপট বনাইছোঁ বহুত হামলা দিলে আমাৰ কি আগতে হামলা দিলে কোনোবাই চাই আছে যেনে চাই আছিল দেই যা বলকচোন কিবা এটা কৰিমগৈ এতিয়া এটা লৈ কিনে জ্বলাই দিম আৰু কাবাক খট্ট মাৰি দিম মই এক আনিব কৈছিলো জুই চলা দেখোন কি আনিলি জুই চলাটো খায় নহয় জানো আজি বা নতুন নতুন এইটো জুই চলা এইটো নাম জুই চলা খাই পেলা ফিচিকা ফিচিকা আনিব শুনো ফিচিকা ফিচিকা মানে চিনি পাও অঁ এই জানো শুনো ফিচিকা আনিব গৈছিলো তোক আনিলি কি আনিলি নতুন চলাই নতুন চলাই নতুন চলাই দাখন ধৰে কাটি নিদিবি কাকো আজাঙা ব্লক বজা ফুটিব নহ'লে
দেখিলে রু এরু উই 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 সে হ্যাঁ উই সে কাট কাট হলো কাট সাবি কে মু ডিঙি ওয়াইন দিবি গো এই উই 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 ভাগ আইছে আইছে কুটলে পাটলে এজনী চিনি পাইছেনে কোনে কোনে এজনী চিনি পাই কমেন্টত জনাব ঐ মোৰ পিঠি কিবা এটা সোমাই আছে ঐ মোৰ পিঠি কিবা এটা সোমাই আছে ঐ উলিয়াই লা পিঠি কিবা সোমাইছে চোলাত দাং আছে হে নাই একো নাই দিম ন এইটো ভাল লাগিলে আই লাভ ইউ আই লাভ ইউ হে এবিধ আকৌ বেলেগ এবিধ দেই আমুকা আকৌ ভয় নাখায় দেই এ আমুকা যে ভয়ে নাখায় এনেকে যে ই দিলে দিলে গাইছ আনিলি গাইছ আমি ইয়াৰ পৰা শিকিব পাৰোঁ যে বৰণে খেদিলে সদায় পলাবা জুই নিদিব ধোঁৱা দিব আমি জ্বলাইছোঁ জুই কিন্তু ওলাইছে ধোঁৱা জুই দিব সদায় থৈ ধোঁৱা দিব যা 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 পাইবি যাতে পাইবি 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 অঁ পাইবি আছে নাই নাই দুটিমানি আছে দে চা এইটো আহ এইটো চাওক এইটো এইটো বেলেগ পকন বেলেগ প্ৰজাতিৰ মাল মানে বস্তু মানে বল আৰু এইটো যে দীঘল হৈ গৈ থাকে আৰু বহুত দীঘল হয় এইটো দেখা পোৱা হ'লে দেখালে হ'লে তলফালে বাঢ়ি বাঢ়ি গৈ থাকে আছে অলপমান ন এইটো বহুত ৰেয়াৰ হয় মানে পাবলৈ টান হৈ গ'ল ন আৰু পাৱনি ক'ৰবাত বিচাৰিছাগৈ ৰ'ব ক'ৰবাত গোটেই হাবিখন এখনত পাৱনি ক'ৰবাত চাব লাগিব দেখিলে এইটো পাই দিম এতিয়া ৰাতি গ'ল ওচৰত দেখা ৰাতি গ'ল তাৰপৰা যামগৈ আৰু দেখা ভালকৈ ভালকৈ দেখা গোটেই দেখা হিলান দিবি হিলান দিবি আৰু ওচৰত নেযাবি যামগৈ বাঘক আমি পুহিম এতিয়া এই যি জ্বলিছে জ্বলিবই লাগিব ভালকৈ ওলাইছে নে ন হুম
Rau dang holo lek into bela ko sokot pui boro. Ya, bela ke fort ke ami ha. To guys, imane godhu hoi golna bostu rau godhuli hoi gol itia au palu hole habi gute nimisa itia bahut godhu hoi gol mane bahut paigol do. To ya hekane au. To bad baki jodi video to sai bhai. Jadi video tu saya hal pel dende like share comment kunci. Aji bela, aji dislike mai bo. Junen junen hal pel dislike, junen junen bea pel like kui perih. Kui disu. Junen junen bea pel like kui bo, junen junen hal pel dislike kui bo. Apa baki video tu ada hamap tu kau tu, gol dia gol, lati gol. Bye bye guys. Tada, see you. Bye bye. Amak kui ya boki baki pel sang. Kalau masih edang.